আপোনালোকে চাই আছে মন বহাগী ইউটিউব চেনেল, মই সঞ্জীৱ গগৈ। সকলোকে পুনৰবাৰ এই চেনেলটিলৈ স্বাগতম জনালোঁ। এয়া মোৰ লগত দেখিছে নবেল গগৈ। আমি দুয়োজনে টিপামলৈ গৈ আছোঁ আৰু টিপামলৈ গৈ আপোনালোকক তাৰে কিছুমান দৃশ্য দেখাবলৈ চেষ্টা কৰিম এই ভিডিঅ'টিত। গতিকে আপোনালোকে এই ভিডিঅ'টি সম্পূৰ্ণ শেষলৈকে চাব, ক'তো স্কিপ নকৰিব। বন্ধুসকল, বৰ্তমান মই উপস্থিত আছোঁ দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত আছোঁ আৰু ইয়াতে কিছু ঠাই ফুৰি মেলি টিপাম দেৱশালী থান তথা দেৱী থানলৈ যাম আৰু তাতে গৈ মই আপোনালোকক তাৰে কিছুমান দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। গতিকে আপোনালোকে ভিডিঅ'টি চাই থাকিব, ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব। বন্ধুসকল, দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানত ফুৰি মেলি এবাৰ টিপাম দেৱশালী থান তথা দেৱী থানলৈ গৈ আছোঁ। এয়া দেখিছে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যানৰ ৰিজাৰ্ভৰ মাজেৰে গৈ আছোঁ আমি। বন্ধুসকল, মই জানিব পৰা মতে টিপাম দেৱশালী থান তথা দেৱী থান টিপামৰ দেওশালী পাহাৰৰ ওপৰত অৱস্থিত আৰু এই স্থান কিমান ওপৰত অৱস্থিত মই আপোনালোকক দেখুৱাই থাকিম, চাই থাকক। বন্ধুসকল, আহি আহি টিপাম পালোহি আৰু টিপাম আহি পায়ে কিছু ঠাই অলপ ইয়াতে ফুৰিলোঁ। এইবাৰ ফুৰি মেলি টিপাম দেৱশালী থানলৈ গৈ আছোঁ তথা দেৱী থানলৈ গৈ আছোঁ আৰু বেছি পোৱা নাই। এয়া দেখিছে আপোনালোকে, এয়া টিপাম দেৱশালী পাহাৰ আমি পাওঁ অৱস্থাত আছোঁ আৰু মই আকৌ কৈছোঁ এই টিপাম দেৱশালী পাহাৰৰ ওপৰতে দেৱী থান অৱস্থিত। এয়া বন্ধুসকল পাইছোঁহি আমি দেৱশালী পাহাৰ, এয়া বন্ধুসকল পালোহি আমি দেৱশালী পাহাৰ। বন্ধুসকল, দেৱী থানলৈ যাবৰ বাবে এয়া দেখিছে পাহাৰ কাটি খটখটিয়ে বনোৱা আছে। এয়া দেখিছে আপোনালোকে খটখটিয়ে বগাই গৈ আছোঁ দেৱী থানলৈ। আপোনালোকক ইয়াৰ দৃশ্য দেখাই আছোঁ, চাই থাকক। এইবিলাক মাজে মাজে বন্ধুসকল ইয়াত দেখিছে ইমান দীঘলীয়া খটখটি আৰু বহুত ওপৰলৈ যাব লাগিব, আমি গৈ পোৱা নাই, ভাগৰ লাগিছে। তথাপি আপোনালোকক ইয়াৰ দৃশ্যবিলাক দেখাওঁ বুলি উঠি গৈ আছোঁ। এয়া মই আপোনালোকক ওপৰৰ পৰা তললৈ দৃশ্যবিলাক দেখাব চেষ্টা কৰিছোঁ। চাওক ইমান সুন্দৰকৈ ইয়াতে চাহ গছৰ পুলিবিলাক ৰুই থোৱা আছে। ইয়াত দেখিছে নবেল, ভাগৰ লাগিছে নেকি? তোমাৰ ভাগৰ লাগিছে নেকি? লাগিছে, এদিনাকৈ আহিছা ন? এদিনাই কি ক'ব আৰু, ভাগৰ লাগিব আৰু, বগোৱা অভ্যাস নাই ওপৰলৈ ন। ইয়াত দেখিছে ওপৰলৈ দেখাইছোঁ আৰু কিমান বগাব আছে আচলতে আমি নিজেও গম পোৱা নাই, গৈ আছোঁ। আহা অলপ জল্দি জল্দি আহা। সেয়া দেখিছে আৰু ওপৰলৈ যাবলৈ বাকী এতিয়াও আছে, গৈ আছোঁ। বহু ভাগৰ লাগিছে তথাপি চেষ্টা কৰিছোঁ আপোনালোকৰ বাবে, গতিকে চাই থাকিব ভিডিঅ'টি, ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব। গৌৰাংগ, আৰু কিমান যাব লাগিব ওপৰলৈ? যাব লাগিব, এয়া ওপৰৰ পৰা দেখাব চেষ্টা কৰিছোঁ তললৈ। এয়া দেখিছে চাই থাকক, ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব। মই আকৌ কৈছোঁ আপোনালোকক, মই ওপৰৰ পৰা দেখাইছোঁ তলৰ দৃশ্যবিলাক। এয়া দেখিছে বন্ধুসকল, আমি ইয়াৰ পৰা দেৱী থান দেখি আছোঁ আৰু বেছি দূৰ যাব নাই, বাকী আৰু অলপ বাকী আছে। আমি ওচৰৰ পৰা তাৰ দৃশ্যটো দেখাম, দেৱী থান দেখাম, আপোনালোকক চাই থাকিব। ইমান এটা সুন্দৰ পৰিৱেশ ইয়াত আপোনালোকে দেখিবলৈ পাইছে, আপোনালোকে ইয়ালৈ আহিলে এপাক ইয়াত নোসোমোৱাকৈ নাযাব। বন্ধুসকল, আহি আহি দেৱী থান পাওঁ অৱস্থাত আছোঁ, পামগৈ আৰু অকণমান বাকী আছে। মই আপোনালোকক এয়া চাওক তলৰ দৃশ্যবিলাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ, ইমান এটা সুন্দৰ পৰিৱেশ এয়া দেখিছে আপোনালোকে।
বন্ধু সকল আহি আহি পালোহি টিপাম দেওহালি পাহাৰৰ ওপৰত অৱস্থিত দেৱী থান এয়া দেখিছে আপোনালোকে এখনেই দেওহালি পাহাৰৰ ওপৰত অৱস্থিত দেৱী থান মই আকৌ আপোনালোকক কৈছো বন্ধু সকল ইয়াতে বহু দূৰণি ঠাইৰ পৰা মানুহবিলাক আহে ইয়াতে চাকি ধূপ ধুনা জ্বলাই সেৱা কৰে আৰু ইয়াতে চাকি ধূপ ধুনা জ্বলাই সেৱা কৰিলে মনৰ কামনাবিলাক পূৰণ হয় বুলি ৰাইজৰ বিশ্বাস আছে ইয়া দেখিছে আপোনালোকে দেৱী থানৰ দৃশ্য ইয়া দেখিব পাইছে দেৱী থান ইমান সুন্দৰকৈ সজোৱা আছে আপোনালোকে চাওক আপোনালোকে কেতিয়াবা ইয়ালৈ আহিলে ইয়াত সোমাব বুলি আশা কৰিলোঁ আৰু ইয়াতে আহিলে আপোনালোকে বহু সুন্দৰ পৰিৱেশবিলাক দেখিবলৈ পাব ইয়াত দেখিছে মই ইয়াত বেগ পিঠি ছাইটৰ দৃশ্যবিলাক দেখাব চেষ্টা কৰিছোঁ ভাবা লাগিলে এয়া মোৰ বন্ধু নবেল গগৈ ভাব লাগিছে বহিছে এয়া চাওক ইমান সুন্দৰ দৃশ্য ইয়াত টিপামৰ যি দেৱী থান সেই দেৱী থানত বেগ পিঠিয়ে চাওক ইমান সুন্দৰ দৃশ্য ইয়াত বন্ধুসকল এই দেৱী থানৰ কাষতেই বৰ অসম গহোটা স্বৰ্গদেউ চালুং চুকাফাৰ মন্দিৰ আছে আৰু এই মন্দিৰটো বহু দূৰ দূৰ দূৰণি ঠাইৰ পৰা মানুহবিলাক আহি সেৱা কৰে বন্ধুসকল আহকচোন এই বৰ অসম গহোটা স্বৰ্গদেউ চালুং চুকাফা মন্দিৰটো সকলোৱে চাওঁ আহক বন্ধুসকল বৰ অসম গহোটা এইজনা স্বৰ্গদেউ চাউলুং চুকাফাই এই দেওহালি পাহাৰৰ ওপৰতেই এই দেওহালি দেৱী থানতেই 1228 খ্ৰীষ্টাব্দত আঘোণ মাহত ইষ্টদেৱতাক স্মৰণ কৰি নিজৰ বগা ঘোঁৰা বলি দি মুংডুং চুনখাম তথা অসমৰ প্ৰথম ৰাজধানী পাতি আহোম ৰাজত্বৰ পাতনি মেলিছিল বন্ধুসকল এই দেওহালি থান ইয়াৰ আৰু বহু কথা আছে জানিবলগীয়া আৰু এই টিপাম এই ঠাইডোখৰ এই বুৰঞ্জীয় গৰকা ঠাইডোখৰ বহু নজনা কথা মই আপোনালোকৰ মাজলৈ লৈ আহিম ইয়াৰ আঁৰৰ কথাবিলাক মই জানিবৰ বাবে চেষ্টা কৰিছোঁ ইয়াৰে স্থানীয় কিছু বয়োজ্যেষ্ঠ ব্যক্তিসকলৰ পৰা মই আপোনালোকৰ মাজলৈ খুব এটা কম সময়ৰ ভিতৰতে ইয়াৰ আঁৰৰ কথাবিলাক মই আপোনালোকৰ মাজলৈ লৈ আহিম মই ইয়ালৈ আকৌ আহিম আপোনালোকৰ বাবে মই আজি আপোনালোকক ইয়াৰ দৃশ্যবিলাকহে দেখুৱাবলৈ চেষ্টা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই থাকক ভিডিঅ'টিৰ পৰা আঁতৰি নাযাব বন্ধুসকল মই আপোনালোকক এই দেৱী থানৰ ওপৰৰ পৰা তলৰ দৃশ্যবিলাক দেখাইছোঁ চাওক ইয়াৰ কাষেদি এখন ইমান সুন্দৰ নৈ বৈ গৈছে আৰু যদি আপোনালোকে এই টিপাম ঠাইডোখৰলৈ আহে আপোনালোকে ইয়াৰ দৃশ্যবিলাক চাই হেঁপাহ নপলাব চাওক ইমান এটা সুন্দৰ মনোমোহা দৃশ্য ইয়াৰ দেখিছে আপোনালোকে বন্ধুসকল ইমান পৰে আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ দেৱী থানৰ দৃশ্যবিলাক আৰু ইয়াৰ পাছতে মই ঘৰলৈ উভতি গৈ আছোঁ যিহেতু বৰষুণ ধাৰাষাৰে বৰষুণ দিলে সেই গতিকে ইয়াত অকণমান অসুবিধা হ'ল ইয়াত দেখিছে কেনেকৈ খটখটীয়া পানী বৈ আহিছে ডাঙৰকৈ বৰষুণ দিছিলে পাইছা খোজকাঢ়িব পাইছোঁ ইয়াত দেখিছে খটখটীয়া পানী বৈ গৈ আছে তললৈ বন্ধুসকল টিপাম দেৱী থানৰ যি দৃশ্য সেই দৃশ্য মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ ইয়ালৈ আহি আৰু ইয়াৰ দৃশ্যবিলাক আপোনালোকে চাই কেনে পালে আপোনালোকে কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব যিমানখিনি পাৰিলোঁ আপোনালোকক ইয়াৰ দৃশ্যবিলাক দেখুৱাবলৈ চেষ্টা কৰিলোঁ যদিহে আপোনালোকে আজি ভিডিঅ'টি চাই ভাল পালে মই আকৌ কৈছোঁ আপোনালোকে লাইক কৰিব কমেণ্ট কৰিব লগতে আপোনালোকৰ চিনাকিবলৈ ভিডিঅ'টি শ্বেয়াৰ কৰিব লগতে আপোনালোকে চেনেলটি ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই
অল কই লব তেতিয়া আপোনালোকে চেনেলত আহিব লাগি বিভিন্ন ধৰণৰ ভিডিঅ' বিলাক আপোনালোকে আগলৈকে পাই থাকিব বন্ধুসকল আজি ইমানতে আপোনালোকৰ পৰা বিদায় লৈছো ধন্যবাদ।